মহাবিদ্যালয়ৰ এই প্ৰেক্ষাগৃহৰ ভিতৰত আমি 13 তাৰিখৰ পৰাই 13 14 15 একাদিক্ৰমে অনুষ্ঠিত কৰি আহিছোঁ। আমি মনত পেলাইছোঁ সেইসকল স্বাধীনতা সেনানী, আমি মনত পেলাইছোঁ সেইসকল আমাৰ দৰে স্বাধীনতাত অংশগ্ৰহণ কৰা নাৰী, যিসকলে অত্যন্ত সাহস আৰু ত্যাগেৰে স্বাধীনতা আনিবলৈ সক্ষম হৈছিল। আমি মহিলা মহাবিদ্যালয়ৰ ছাত্ৰী হিচাপে সেইসকল নেতৃত্ব পাহৰিলে হয়তো নহ'ব। আমি মনত ৰাখিব লাগিব।